ওয়েগলা লেখি ফেলে আমি পেনশন পাম বলে কুনি কলা রিতিয়ে কইছি রুহুসা কথা পাবি যা পেনশন ও পাই পাই পেনশন পাই রাম ওতে এখন জোকর পিঠি হাড়ি হয়ে আছে দেই এরো এটাই পড়লো হেতেন পিছাল খালাক নে কি এ খুড়া পড়াতো নাই পড়িবলে বাকি আছে এখন নাটক শেষে হওয়া নাই খাক দেখাবো ও টেঙার হক বাইলে আয়ুক বাড়বো বাড়বো যা আয়ুক এনকা নুমখুত লগে লগে টেঙা খাওতে খাওতে আয়ুক বাড়বো সারি কমবুয়ে মাতিও মাতিব নামকারিয়ে মাতিব কিন্তু বাইদেউ মানে মেডাম বুলি ভাবিব আরবা সুতিয়া মাস্টৰৰ খবৰ স্টপ সেইজন মানুহৰ কথা মোৰ আগত উল্লেখ নকৰিব খানা বুলি কলে খালি পেটতে মাংস ভাত হবা গেলি থলে খানা নহল এতিয়া ধৰা তুমি মাংস ভজাৰ পৰা ড্ৰাই ফ্ৰাই কৰি লৈছা বটল ষ্টাৰ্ট এসময়ত গৈ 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 ড্ৰাই ফ্ৰাই শেষ জলৰ মাংসত ধৰিলা তাৰপাছত পৰ্যায়ক্ৰমে গৈ গৈ গাহৰি পৰাটো লুটি খাই পৰি দিলা ৰাতিপুৱা সাৰ পাই উঠিলা উঠি দেখিলা কেৰাহীটোত কেইটুকুৰামান মাংস আৰু অকণমান জোল লেংখাই পৰি আছে মানে সেই পৰ্যায়ত এটা খানা খাবলৈ মন আছিলে কিন্তু নহ'ল আৰু তোমাৰ মনত আছেনে এই তাহানি যে আমি পঢ়িছিলোঁ ইম্পেণ্ডাৰ প্ৰেজেণ্ট ব্ৰেগ সেইটো ষ্টাইলত হৌৰা বয়স যিমানে বাঢ়ি আহিছে তোমাৰ বিকৃত ৰুচিৰ মনহে হৈছেগে হৌৰা এইবোৰ হ'ল বেচেলৰ জীৱনৰ এনজয় তাকেইতো মাজে মাজে তোমাক সেই উতনুৱা দেখা দিবলৈ মন যায় বোলা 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 ৰত্নাকৰ বাল্মীকি হ'লেতো আৰু উপায় নাই বোলা নাই কৈ আকৌ বোলা আহি থাকা লিলিখিলিৰ বিষয়ে গম পাই বহুত বেয়া লাগিল সেইগিলাখেন চব নচিবৰ কথা বাইদেউ আপোনাক এখন গাঁৱত দ্বিতীয়বাৰৰ কাৰণে দেখা পাই মোৰ কিমান ভাল লাগিছে মই আপোনাক বুজাব পাৰবান নাই মোৰ নিচিনা সাধাৰণ ৰিক্সাৱালা এটাক যে আপুনি বিচাৰি আহিছে তেনেকৈ কিয় কৈছা হাফিজ ভাই মই গাঁৱৰ প্ৰতিজন পুৰণি মানুহৰ বিচাৰ কৰিছোঁ ভুল এটা কেৰপেটা নাই বেয়া হওক ভাল হওক দুয়োকে লগ পালে ভাল লাগিলেহেঁতেন হয় দিয়ক তাহোঁ যাৰ পৰা গোটেই গাঁওখনে ঠাণ্ডা হৈ গৈছে আপুনি অহাৰ নিচিনা তাহো ঘূৰি আহিব বুলি শুনছোঁ দিয়ক দিনবোৰহে পাৰ হৈ গৈ আছে কিন্তু সেই পুৰণি কটলাগুচি স্মৃতিবোৰ পাৰ হৈ যোৱা নাই নহয় মই তোমাক লগ পাম বুলি এবাৰ ভাবি আহিছিলোঁ মোৰ খবৰ বয়া দিয়ক বাইদেউ ৰিক্সাখনো ভাঙি জহি খহি গৈছে হোটেল এখন দিছিলোঁ তাতো টিক পালোঁ মোৰ অৱস্থাটো বৰ্তমান সেই ৰাস্তাই ঘাটে ঘূৰি ফুৰা কুকুৰহেন হৈছে দিয়ক তেনেকৈ কিয় কৈছে মানুহৰ জীৱনত ভাল দিন বেয়া দিন আহে মোৰ জীৱনৰ কিমান বেয়া দিনত তুমি মোৰ সংগ দিছা সেইবোৰ কথা মই কেতিয়াও নাপাহৰো মই বাৰু ইয়াতে থাকিব পাৰিমনে কি কয় দিয়ক এনেহেন বিপদত আহিছে আপোনাক আমি থাকবা নিদিম আজি ৰাতিটো থাকিব পাৰিব দিয়ক হে নহয় দিয়ক হে কালিও থাকিব পাৰিব থেংক ইউ আজি কালি বুলি কথা নাই দিয়ক যিমান দিন ইচ্ছা আপুনি ইয়াত থাকিব পাৰিব হে কি কৈছে দিয়ক হে গোটেই জীৱনটোৱে থাকিব এখেত গোটেই জীৱনটো থাকলি আমি দিও বনি দেখোন নিগমে মরব লাগব মুখ বন্ধ করলি না তো একদম টেনশন নলব হাফিজর ঘরত আপনার একো ভয় নাই আহু দিয়া হাফিজ ভাই কাইলে পরহি পর ডিউটি কন্টিনিউ করি হলি যাওক বাই দিও কিবা এটা খাবাও ইয়াতে সাকরি করি ইয়াতে থাকিম গটিকে খোয়া বর সময় ঢের আছে না হয় আহু দিয়া যাও হৈছে কিয়ে এনেকে পাগলা হেন হৈছে কিয় খং উঠলি মোৰ ফেনাই হয়ে একবাৰ চুটিয়া মাষ্টাৰৰ জীৱনটো ধ্বংস কৰি গৈছাই আৰু কি আহিছা কিবা চাকৰিৰ কামত আহিব লগা হৈছে আহিছে
কথা নকপাদা পেহি এখন সংসারত আর চাকরি করব বেলেগ জায়গা নাই এরপে যোর পছত কুম্বা বোলে ডাঙার অফিসারের লগত বিয়া হয়ে গেছি হা তো ইমেন কথা জাননি কেনকে ইয়ে পরবার দাদার দোকানত নাওমান বাদাম ভাজা খাও বলে সুমাইছিল তাতে আলি পুলিশে কই থাকা শুনছো হা হই না শুন পেয়ে সুতিয়া মাস্টারের মাথাটো খাবা আরো আই গেছি আইছি কহ বিয়া বারু হ আপি তুই সুতিয়া মাস্টারের কি জীবনটো খাবো এ খাবাই তো আইছি জ্বলাবাইছি সুতিয়া মাস্টারক ইতা ডগলি জ্বলাব দে যি করে করবো দে ইতা হেগলা ভাবি একো লাভ নাই তই সুতিয়া মাস্টারের কথা ভাবা বাদ দি একো দরকার নাই বেছি গরম নামারিবি গাটা খান্দি পুতি থম আলু কুতু দম দম কচু কুতু দম দম কোক গেছিলি এদুটা শাকচোন নাওমান পিছত আপনার যে প্রেসার উৎপোক খাটাং আকো নহয়ে টেঙার শক্তু বহি গেল না আজি পটকে নমরু র নাচবো রব পেছাৰৰ লগত তামচা নকৰিব দক মাই থকে চলি ৰাতৰ বেলুন ফুটা দিব বেলুনটো ফুটাৰ পিছত যি ও চলি মাখাই কান্দি থাকে মৌ হেংকা কান্দি থাকিব লাগিব হাগিতা দেখাম দে আটা নহয় দুটা খাব লাগিব অনুমক হিচাপে পিল এটা কাম কৰিম দে মাই ইটা এটা খাওঁ আৰু ইটো পেছাৰ উঠলি খাম উঠাক গেলি ও জাখলা দিবা নালগে ৰুঠাওতে খাকে আপনার পেছাৰ উঠলি মোৰ গোটা মস্ত চিন্তা হয় রব মা পানি আনিয়েছো হক দে তুমি যে আহিয়ে মোর একবার খবর লবা আইছো কিউ নাহিম হা মই হেনে মানু নহয় তো খুড়ি কিবা বেলেগ কথা উঠবা আইছি দক হই না নুহু দে কিয়া কি হুদে তোমার যে কথা হে ওই দা মই জানু দা হুদ নহয় হা এনে একবার খবর করবা আইছো দা আহু দা ৰবাচোন তুমি বোলে কিবা এখন নামৰ কিতাপ লেখবা ওলাইছ হা হৈ না কথাটো অ নামৰ মানে কি কথা কয় খুড়ী লেখবা মানে পেৰ কিতাপ লেখা হে বাকীয়ে না মোৰো এখন লেখা হৈছে ৰবা নাম নহয় ৰন্ধন প্ৰণালী চাফবা দিম আৰু আহোঁদা অৰিতা আহোঁদা প্ৰণালী বানন্তুৱে প্ৰণালী বুলি কয় তেওঁ আৰু কিতাপ লেখে হেই মৰণ হৈছে ৱেলো কি খবৰ খবৰ মহান খবৰ ভালেই এঠাইলৈ গৈছিলো এইমাত্ৰ সোমাইছো কোৱাচোন কি কবা কিবা মনচন বৈয়া নেকি হে কি কথা কোৱা হে কিয় মন বেয়া কৰিম নহয় মুখখন দেখি কিবা হেনে এনে লাগা হল আকৌ মন বয়া কৰবা নালগে মোৰ মন বেয়া কৰিবলৈ কিটো আছে হ'ব পাৰে মন বয়া ও কিন্তু মন বয়া কৰা কাৰবাৰটো একেবাৰে মিনিংলেছ এনাই সাহিত্য চৰ্চাৰ সংগী হিচাপে উৎসাহ দিছো দকচোন আকৌ মন বয়া কৰবা নালগে কি মন বেয়া বুলি গংগা আছা হে মোৰ একো মন চন বেয়া নহয় নহয় খবৰটো শুনি মন বয়া হ'ব পাৰে সেইকাৰণে ক'লো কি খবৰ বা কি এক্টিং কৰে শুনছিদা শুনি ফেলে মন বয়া হৈছে আৰু তাকে ঢাকান দিবা গেলি এক্টিং কৰিছে কিনো কৈ আছা হে মই একো খবৰ চবৰ পোৱা নাই কিবা খবৰ পাইছা যদি কোৱা বুধেশ্বৰৰ কিবা খবৰ পাইছা নেকি সঁচাই নাজানে কি কথা ক'বলৈ আহিছা তুমি তুমি কি ক'ব খুজিছা খোলা খুলিকে কোৱা নহ'লে ইয়াৰ পৰা যোৱা আপোনাক জ্বলাবাই আহিছে দক সেইটোৱে উদ্দেশ্য তাই কোনে জ্বলাব আহিছে তুমি কাৰ কথা কৈ আছা আপুনি কিন্তু একদম নজলিব শৰ্মাই আহিছে হেৰি শুনছি শুনছি না শুনি আছো হে আমাৰ দেৰি কৰি লাভ নাই আমাৰ লেখা আৰম্ভ কৰকে কি বেলেগে ভাবি থাকোঁতে আমাৰ লেখকে মইতো কোন কিবা ইহাক হ বুলি কৈ আহিছো ৰাম বস্তুটো নে কি কিতাপ হে দুই দিনতে উদ্ধাই মুধাই লিখি শেষ কৰি পেলাম দুদিনত লেখক হে ভাবি চিন্তি লাভ নাই তাকেতো কি লিখিবা কম পৰিলে এ চিকেনৰ আইটেম লেখক চিলি চিকেন কেনকে বানাই সেইটো লেখক অ চিলি চিকেন বনাবলৈ জানা জানো বনাব জানিলেহে লিখিব পাৰিবা একো জানবা নালাগে দক
এখন কোনবা সম্পাবতী হালৈ লেখা রন্ধন প্রণালী এখন ওপৰা চাইছে লেখলি হয় ইয়া বেলেগে লিখি থোৱা কিতাপৰ পৰা নকল মাৰিব নহয় বা নহয় এইখন কিতাপ যদি অলৰেডি ৰান্ধনি হেতু আছে তেতিয়া তোমাৰ কিতাপ কোনে কিনিব কোৱাচোন এখনতকে আমি অলপ বেলেগকে ৰান্ধিম দ মানে এখনত চিলি চিকেন ৰন্ধা প্ৰণালীটো লেখছি যি মই চালো নহ সব মছলা ঠিকে আছে কিন্তু জালা দিছি গোটে কি জালা দিছি গোটাই হে কাঁচা জালা জালাৰ গুড়া সব দিছি জালা দিলি চলি বুলি খাব নৰে নহ মই তা জালা নহকে লিখিম জলকীয়া নহকে চিলি চিকেন অ জালা নহকে চিলি চিকেন ৰান্ধা মই শিকম এ শিকাব বাৰু চাওঁ কিতাপখন দিয়া জালা নোহোৱাকে চিলি চিকেন বনাবা মোৰ মূৰটো কিবা আচন্দাই কৰাৰ নিচিনা লাগিছে পানী গিলাচ আনাচোন আপোনাৰ যি ভেজালাৰ মোক বিচাৰি আহিছিল দিয়ক মোৰ যে মনটো ইমান ভাল লাগিছিল মোক যে বিচাৰিছে বাৰে বাৰে কৈছে তুমি মোক ইমান উপকাৰ কৰিছা মই তোমাক কেথেনো পাহৰিব নোৱাৰো গাঁওখনৰ সকলোৰে খবৰ লৈছে ফুলা ভাইজান কেৰপা ভাইজান হেড ছাৰ গোটেৰে খবৰ লৈছে এথেন অফিচাৰ হৈ আহিছে মোৰ কথা কিবা সুধিছিল নেকি মই নিজে সুধবা খুজিছিলোঁ পাছত ধমকি মাৰি দিছে কিয় আপোনাক লগে ৰাগ কমাই নাই দিয়ক মোক কৈছে জিন্দগীত আপোনাৰ কথা উলিয়াবা হাক দিছে দিয়ক তাকে মানে আচলতে মই সেইটো কথা ক'বলৈকে আহিছিলোঁ এটা কাম কৰিব মোৰ কথা একদম নক'ব কোনো ক্ষেত্ৰতে কোনো বিনিময়তে মোৰ কথা নক'ব লাহে লাহে ৰাগ কমব ৰ'ব তেখেতে যদি ভাবিছে মই সকলো কথা পাহৰি গৈছোঁ বুলি তেতিয়াহ'লে তেখেতে ভুল কৰিছে হাবিজ ভাই তেখেতক আৰু মই মাতবল নকৰোঁ তেখেতে যদি মোক বিয়াটো নিমন্ত্ৰণ কৰে মই কেতিয়াও নাযাওঁ অ' সেইটো ভেজাল হেক কৈছে দিয়ক মানে আৰ্মীৰ কোনোবা ডাঙৰ অফিচাৰৰ লগত বিয়া হৈছে অলপ ক্ষীণহেন হৈছে কিন্তু বৰ ঠগা লগা হৈছে এথেন ৰাগ আছে পাছক লগি লাহে লাহে ঠিক হ'ব দিয়ক বাছ বাছ হাবিজ ভাই আৰু মোক ক'ব নালাগে তেখেতৰ মই কোনো কথা শুনিব নোখোজোঁ পাহোঁ দিয়ক অ' দোস্তি আহিলা এয়াহে এনে ওলাই আহিলোঁ তোমাৰ এইটোৱে গণ্ডগোল বুজিছা সদায় ৰাতিপুৱা দেৰিকৈ উঠা আৰু মৰ্ণিং ৱাক ক'লো নাহা মৰ্ণিং ৱাক কৰিলে ৰেগুলাৰ হ'ব লাগে হৌৰা তই গোটেই ৰাতিটো খনামো চকুকেইটা চোচোন দেখিছেনে এক কিলো টোপনি নাহিলে এই ৰাতিটো খোৱা নাই কিয় ৰাতিটোৰ ভিতৰত এখন কিতাপ লিখি উলিয়ালো সহজ কথা পাইছো ৰাতিটোৰ ভিতৰত কিতাপ একেবাৰে সূচী পত্ৰৰ পৰা সমাপ্তলৈকে লিখি আহিলোঁ এতিয়া পেছত দিলেই হ'ল আৰু মণ্ডলী জীৱনৰ দস্তাবেজ এটা ৰাতিত লিখা শেষ কি কথা কোৱাহে সেইখন কিতাপ এটা ৰাতিতে লিখা হ'ব হৌৰা এবছৰতো মোৰ সম্পূৰ্ণ হয়নে নহয় সন্দেহ আছে গোটেইসোপা যদি মই লিখোঁ মহাভাৰততকৈ ইমান কমা হ'লেও ডাঙৰ হ'ব তাৰমানে ইয়াৰ আগতে তুমি কিবা এখন লিখিছা মানে সেই গল্প লিখিছে কিবা দীঘল কিবা লিখিলা নহয় ৰন্ধন প্ৰণালীহে কি মহেশ মণ্ডলে ৰন্ধন প্ৰণালী লিখিলে কি যে কথা কোৱা নহয় সেইখনত মোৰ নাম নাযায় শ্ৰীমতীৰ নাম যাব তথাপি শ্ৰদ্ধাৰে পতিদেৱৰ হাজত উচৰ্গা কৰিলোঁ বুলি এই পেকেটৰ ভিতৰত সৰুকৈ লিখি দিব পাৰে আৰু সুখীয়নীৰ বাবে তুমি লিখিলা এতিয়া ৰিটাই ৰেৱতী বৌ মালতী আৰু কোনো কিবা কাৰণে যদি লিখিব পাৰে মই মোৰ মিছেছৰ কাৰণে কিয় লিখিব নোৱাৰিমহে এই পাৰিবা কিয় নোৱাৰিবা 100% পাৰিবা বুজিছা কিন্তু এটা কথাহে দোস্তি গোটেই ৰাতিটোৰ ভিতৰত তুমি ভাবি ভাবি ৰন্ধন প্ৰণালীৰ নিচিনা কিতাপ এখন লিখি পেলোৱাটো কম ডাঙৰ কথা নহয় দেই এই ভাবি পেলাই কিটো আছে কোনোবা চম্পাৱতী হালৈ লিখি থোৱা ৰন্ধন প্ৰণালী কিতাপৰ মই কপিহে কৰিলোঁ তুমি মানুহ মাৰি পেলাবা সঁচাকৈ দেই ব'লা অ' মাই চালকচোন আইঐ চাহ খাম যা মই তই যা খামো আজি মই কামক নাযাওঁ দক কিয়
গাটো কিবা জজ্জল লাগি আছে। মন্দলে ইতা বিচরি আইলি কি বুলি কবি? জজ্জল লাগি থাকা বুলি কব। জজ্জল লাগা বুলি নহয়, জ্বর উঠা বুলিয়ে কবি। জ্বর, মাথার বি, গার বিহ, বিছনাত পড়ি থাকা বুলি কবি। ইয়া হেগলাকে মিছা কথা কবা লাগে, জজ্জল লাগা বুলি কলিয়া হল। মই নিজেও মিছা কথা নক আর বেলেগে মিছা কথা কলেও মোর সহ্য নহয়। মিছা কথাটো হেঙ্কে মো কবার নাই র। নকয়ে যাক, ও দু মাক পুতাকে থ দকে মিছা কথা কয়ে। হেঙ্কে কথা নকবি দে, আমার বাবাই দুই এটা মিছা কথা কবা পারি, মই মিছা কথা নক। ও মোর মা, মাই দিয়ারে দুই এটা মিছা কথা কয়ে, ও নিজর মরা দলিও কবা লাগবু হে মাই। দিনটোর ভিতরত মাই দিয়ারে আগ হাজারটামান মিছা কথা কয়ে, সেই পুতাকর মাক হিসাবে আপনিও দুইশটামান মিছা কথা কয়ে। কেইনহা মোক মিছা কথা কয়া দেখলি হা? মাই দিয়ার ঘরতেই থাকে, ও পুয়া নাপিতে পাওয়া পয়সা খুঁটবা আহে। আপনি কয়ে ও বাবা ঘরত নাই যাওয়া বাপু, এনকে ঢেক ধরে মিছা কথা নকয়। বাধ্যত পড়ে গাইতাবা, তাকে তো কলো। কয়ে আপনি ও খেওয়ালি হাত মুখুর আগুর মানুষ, তা নাতার পেরে ও হরিচুর করে আনি আগ ভাজা খালো। মাই দিয়ারে আনছিল দকসুন, মনত করকসুন ও পিছদিনে যে খেওয়ালির মাকক ঢেক ধরে কইছিল। কি কইছিল? ও খেওয়ালির মাক, তোনার অরি লাগছি, এত বতারত আমি অরি মুখুতে দেয়া নাই। কন আছিল? ঠকনা মারি দিমে, এর পেরে যা যদি যা, পুরনা কথা হলে গেলি ইতা কাইজা হয়ে যাব। ও বেলেগ কাকো নকদ কথার হুরুত মিলা গারা নে কলো। সাখা কিতা হামজা আবেরি মন চন বয়াদা পেহি কিয় লেখবা খুঁজছিল জয়শ্রীব জীবনের কাহিনী, ইটা বেলেগ লেখবা লাগা হল। কিতাব লেখার কথা হইছা? অ, আগে মোর খান লেখ, তারপিছত বেলেগর লেখবি। তোমার নামর কিতাব পিছত লেখিম হা, আগে মিহিরাম চুতিয়ার কিতাবখান লেখিম। কি লেখবি? মিহিরাম চুতিয়া এইবার বরবাদ হয়ে যাব খাতাং। কিয় এ হরা মায়া নাইছি, এইবার মিহিরাম চুতিয়াক জলে জলে তাই ছাই করি দিব। হেগলা যেনকে মরে মর, তো হেগলা খানি তা ভাবি লাভ নাই, নাইতাও হেগলাই ভাবি আছা। কোন গেলা হা? এ চুতিয়া মাস্টারৰ লগত বিয়া হৰ কথা। হেই হেগলা ভাবনা মই কেইনা বাই ধুই ফেলছো মনৰ পে, হাতেই নে হলি হাজাৰ সাহিত্য চৰ্চা কৰাৰ বন্ধু না বৰলা মানুহ, ইতা সব বাদ দি বৰলাৰ সংবাদকে লিখবা লগা হল। পানী এগিলাচ খাওঁ ৰবা। মোক দেখি নেদেখা ভা ধৰিছে কিয়? ৰ দুদিনমান ৰ, তোৰ নাটক মই বাহিৰ কৰি পেলাম। ঘৰৰ পুৱে পুৱে যাত্ৰা বয়াই দেখিছি, চাকা আহিলে গেল, পুলিচ নিতি পালাক, ধেই ইয়াৰ পৰাই জয় ভাল হ'ব।